হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আৰু ব্লগ মানে দিয়া হোৱাই নাই, বাকী হাতী ভিডিঅ' দি আছিলোঁ। আৰু আজি চাওঁ বলক, ফিচাৰী এটা আমাৰ পুখুৰীত সিঁচি আছে, গতিকে দাদা তিনিজন মানে বলক চাই লওক ফিচাৰী সিঁচাটোকে। আজি মাছ ওলাইছে, ওলাব যথেষ্ট মাছ ওলাব মজাকৈ। গাইজ মাছ চাওক না, গোটেই মাগুৰ মাছেই মাগুৰ মাছ, মাগুৰ শিঙি কাৱৈ, মানে অকণ সোনকালে সিঁচা হ'লতো ছিজনতকৈ, গতিকে গোটেই মাছখিনি গাঁতত সোমাবলৈ পোৱা নাই মানে। চাইছোতো ঐ এইয়া মাগুৰ মাছ এয়া খুলিবলৈ কৈছো কেলা লাহনি মাৰিব লাগিব। বা মাগুৰ কেইটামান আছে সোমা ন, সেই কেইটা তহঁতি যেনেকৈ কৈছে মই নাই নেকি বোলো মাছ। গতিকে মাছ দেখিলে আৰু বাকী গোটেই মাছখিনি মই ধুই পখালি হোৱা সেইখিনি সময়ত মানে টোপনি গুচি গ'লোঁ, মানে ঘৰত আহি শুই দিলোঁ। গতিকে গোটেই ভিডিঅ'টো কৰিব নহ'ল, সিহঁতি গুচি গ'লগৈ ভাগ কৰি, তাৰপিছতে সাৰ পাইছোঁ। গতিকে আজিৰ ভিডিঅ' ইমানেই শেষ আৰু উপায় নাই।